এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো জিন্তিৰাণী ডেকাই আৰু মোৰ সৈতে আছে অৰুণিমা গোস্বামী এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে সংসদৰ শীতকালীন অধিৱেশনত সাংবিধানিক প্ৰক্ৰিয়াৰে তিনিওখন কৃষি আইন বাতিল কৰা হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী অশ্বিনী চৌবেৰ কামৰূপৰ চাংচাৰীত পঞ্চাছ হাজাৰ মেট্ৰিক টন বহন ক্ষমতাযুক্ত অত্যাধুনিক গুদামঘৰ উদ্বোধন এম এছ এম ই দপ্তৰৰ মন্ত্ৰী নাৰায়ণ ৰাণীৰ গুৱাহাটীত সেৱা খণ্ডৰ বাবে বিশেষ ঋণ আধাৰিত মূলধনী ৰেহাই আঁচনি মুকলি অসমৰ মীন বিভাগৰ তিনিটাকৈ ৰাষ্ট্ৰীয় বঁটা লাভ আৰু ৰাচীত আজি সন্ধিয়া সাত বজাৰ পৰা ভাৰত আৰু নিউজিলেণ্ডৰ টি টুৱেণ্টি শৃংখলাৰ দ্বিতীয়খন খেল ভাৰতে কোৱিড নাইণ্টিন প্ৰতিষেধকৰ এশ কোটিতকৈও অধিক পালি প্ৰদানেৰে ইতিহাস ৰচাৰ বাবে আকাশবাণীয়ে দেশৰ চিকিৎসক নাৰ্ছ আৰু আগশাৰীৰ কৰ্মীসকলৰ লগতে প্ৰতিষেধক গ্ৰহণ কৰি এই লক্ষ্যত উপনীত হোৱাটো সম্ভৱ কৰি তোলা জনসাধাৰণলৈ অভিবাদন জনাইছে একে সময়তে আমি শ্ৰোতাসকলক কোৱিড নাইণ্টিন বিৰোধী যুঁজখন এতিয়াও সমাপ্ত হোৱা নাই বুলি সকীয়াই দিব খুজিছো সমূহ শ্ৰোতাকে আমি দুয়ো পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহ্বান জনাইছোঁ উৎসৱৰ এই সময়ছোৱাত সকলোকে তিনিটা সহজ কভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি আহ্বান জনাইছোঁ মাস্ক পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক ক'ভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ এক শূন্য চাৰিত ফোন কৰিব পাৰিব কেন্দ্ৰীয় চৰকাৰে কৃষি আইন তিনিখন বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ঘোষণা কৰিছে দেশবাসীক সম্বোধি দিয়া ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে সংসদৰ আসন্ন শীতকালীন অধিৱেশনত এই আইনকেইখন বাতিল কৰা হব আইন তিনিখন কৃষকসকলক উপকৃত কৰাৰ লক্ষ্যৰে প্ৰৱৰ্তন কৰিবলৈ বিচৰা হৈছিল বুলি উল্লেখ কৰি শ্ৰীমোদীয়ে কয় যে সকলো ধৰণে প্ৰচেষ্টা কৰা স্বত্তেও চৰকাৰে একাংশ কৃষকক এই বিষয়ে পতিয়ন নিয়াবলৈ সমৰ্থ নোহোৱাৰ পৰিপ্ৰেক্ষিতত আইনকেইখন বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হল ক্ষুদ্ৰ কৃষকসকলক শক্তিশালী কৰাৰ লক্ষ্যৰে কৃষি আইন তিনিখনৰ ব্যৱস্থা কৰা হৈছিল বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে প্ৰতিবাদকাৰী কৃষকসকলক আন্দোলন প্ৰত্যাহাৰ কৰি নিজ নিজ ঘৰলৈ উভতি যাবলৈ অনুৰোধ জনায় শ্ৰীমোদীয়ে কয় যে তেওঁ যি কৰিছিল সেয়া কৃষকসকলৰ কল্যাণৰ বাবেই কৰিছিল তেওঁ আৰু কয় যে তেওঁ যি কৰি আছে সেয়া দেশৰ বাবে কৰি আছে দেশবাসীৰ আশীৰ্বাদৰ ফলত নিজৰ কঠোৰ পৰিশ্ৰমৰ ক্ষেত্ৰত তেওঁ একো হীন দেৰি ঘটিবলৈ দিয়া নাই বুলি উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে দেশৰ নাগৰিকসকলৰ আৰু সমগ্ৰ দেশখনৰ সপোনক বাস্তৱায়িত কৰাৰ বাবে এতিয়াৰে পৰা তেওঁ অধিক কষ্ট কৰিব প্ৰধানমন্ত্ৰীয়ে লগতে কৃষিখণ্ডৰ বাবে এটা গুৰুত্বপূৰ্ণ কাৰ্যব্যৱস্থা ঘোষণা কৰে তেওঁ দেশৰ পৰিৱৰ্তনশীল চাহিদাৰ সৈতে সামঞ্জস্য ৰাখি শস্য উৎপাদনৰ ধৰণৰ পৰিৱৰ্তন সাধনৰ উদ্দেশ্যে শূন্য বাজেট ভিত্তিক কৃষি পদ্ধতিৰ প্ৰসাৰৰ বাবে এখন সমিতি গঠনৰ বিষয়ে ঘোষণা কৰে এই ব্যৱস্থাৰ জৰিয়তে ন্যনতম সমৰ্থন মূল্যৰ প্ৰক্ৰিয়াটোক অধিক কাৰ্যকৰী তথা স্বচ্ছ কৰি তুলিব পৰা হ'ব বুলি তেওঁ মত প্ৰকাশ কৰে শ্ৰীমোদীয়ে লগতে কয় যে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ আৰু কৃষকৰ প্ৰতিনিধিৰ লগতে কৃষি কৃষি বিজ্ঞানী আৰু কৃষি অৰ্থনীতিবিদক লৈ এই সমিতিখন গঠন কৰা হ'ব ক্ষুদ্ৰ খেতিয়কসকলক উপকৃত কৰিব পৰাকৈ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা বিভিন্ন ব্যৱস্থাৰ প্ৰতি আলোকপাত কৰি প্ৰধানমন্ত্ৰীয়ে কয় যে বাজেটত কৃষিখণ্ডৰ বাবে ধাৰ্য কৰা পুঁজিৰ পৰিমাণ পূৰ্বৰ তুলনাত পাঁচ গুণ বৃদ্ধি কৰি সম্প্ৰতি বছৰ এক লাখ পঁচিছ হাজাৰ কোটি টকাতকৈও অধিক পৰিমাণৰ ধন ব্যয় কৰাৰ ব্যৱস্থা কৰা হৈছে ইফালে উত্তৰ প্ৰদেশৰ মাহুবা জিলাত অনুষ্ঠিত এখন সভাত অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে কৃষকৰ কল্যাণৰ বাবে বহু কাৰ্যসূচী গ্ৰহণ কৰিছে জিলাখনত কেইবাটাও উন্নয়নমূলক প্ৰকল্প উদ্বোধন কৰি কেন্দ্ৰই কৃষকৰ সমস্যাসমূহ সমাধান কৰিবলৈ সদায়ে সাজু বুলিও শ্ৰীমোদীয়ে উল্লেখ কৰে কেন্দ্ৰীয় খাদ্য আৰু ৰাজহুৱা বিতৰণ বিভাগৰ ৰাজ্যমন্ত্ৰী অশ্বিনী কুমাৰ চৌবেৰ উপস্থিতিত ৰাজ্যিক অভিকৰণ আৰু ভাৰতীয় খাদ্য নিগমৰ শীৰ্ষ বিষয়াবৰ্গৰ সৈতে যোগান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ধান ক্ৰয় সন্দৰ্ভত এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় অনাগত দিনত ধানৰ ন্যূনতম সমৰ্থিত মূল্যৰ বৃদ্ধিৰ দ্বাৰা ৰাজ্যৰ কৃষকসকলক কিদৰে উপকৃত কৰিব পাৰি সেই সন্দৰ্ভত আজিৰ বৈঠকত বিস্তৃতভাৱে আলোচনা কৰা হয় লগতে বৈঠকত বহুকেইটা সিদ্ধান্ত গ্ৰহণ কৰা হয় বুলি যোগানমন্ত্ৰী দাসে জানিবলৈ দিয়ে বৈঠকত মুখ্যমন্ত্ৰীৰ সচিব প্ৰধান সমীৰ কুমাৰ সিনহাকে ধৰি বিভাগীয় বিষয়াসকল উপস্থিত থাকে উল্লেখযোগ্য যে কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী চৌবেই আজি কামৰূপ জিলাৰ চাংচাৰীত পঞ্চাছ হাজাৰ মেট্ৰিক টন বহন ক্ষমতাৰ এটা অত্যাধুনিক গুদামঘৰ মুকলি কৰে ইফালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো আজি বিয়লি কেন্দ্ৰীয় যোগান আৰু ৰাজহুৱা বিতৰণ ব্যৱস্থা পৰিৱেশ ৰাজ্যমন্ত্ৰী চৌবেক সাক্ষাৎ কৰে সাক্ষাৎকালত ৰাজ্য চৰকাৰে ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ ক্ষেত্ৰত গ্ৰহণ কৰা কাৰ্যপন্থা আৰু পৰিৱেশ সংৰক্ষণ সন্দৰ্ভত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ সৈতে ডঃ শৰ্মাই আলোচনা কৰে কেন্দ্ৰীয় ক্ষুদ্ৰ লঘু আৰু মজলীয়া উদ্যোগ অৰ্থাৎ এম এছ এম ই দপ্তৰৰ মন্ত্ৰী নাৰায়ণ ৰাণেই আজি গুৱাহাটীত সেৱা খণ্ডৰ বাবে বিশেষ ঋণ আধাৰিত মূলধনী ৰেহাই আঁচনি মুকলি কৰে উত্তৰ পূৰ্বাঞ্চলত ক্ষুদ্ৰ লঘু আৰু মজলীয়া উদ্যোগৰ সুবিধা প্ৰসাৰৰ দ্বাৰা উদ্যমিতাৰ বিকাশ ঘটোৱাৰ লক্ষ্যৰে এই আঁচনি মুকলি কৰা হৈছে এই উপলক্ষে আয়োজিত অনুষ্ঠানত দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে এই আঁচনিয়ে সেৱা খণ্ডৰ উদ্যোগসমূহৰ প্ৰযুক্তিগত প্ৰয়োজনসমূহ পূৰণৰ ক্ষেত্ৰত সহায় কৰিব ইয়াৰ দ্বাৰা উদ্যোগৰ যন্ত্ৰপাতি আৰু সা সঁজুলি ক্ৰয়ৰ বাবে বাবে পঁচিশ শতাংশ মূলধনী ৰেহাই আগবঢ়োৱা হ'ব আৰু অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ উদ্যোগীসকলে প্ৰতিষ্ঠানগত ঋণ কোনো বিশেষ নীতি নিৰ্দেশনা অবিহনে লাভ কৰিব শ্ৰীৰাণীয়ে কয় যে নিয়োগৰ সুবিধা সৃষ্টি আৰু উৎপাদনৰ ভিত্তিত প্ৰসাৰ ঘটোৱাৰ ক্ষেত্ৰত এম এছ এম ই খণ্ডই বিশেষ ভূমিকা গ্ৰহণ কৰে প্ৰধানমন্ত্ৰীৰ আমনিৰ্ভৰ ভাৰতৰ লক্ষ্য বাস্তৱায়িত কৰাৰ ক্ষেত্ৰত এই খণ্ডৰ বিশেষ গুৰুত্ব আছে বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে অথনীতিৰ ওপৰতো এম এছ এম ই খণ্ডই যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰে

কয় যে মন্ত্ৰালয়ে উত্তৰ পূৰ্বাঞ্চলত অহা পাঁচ বছৰৰ ভিতৰত এম এছ এম ই খণ্ডত ষাঠি শতাংশ বিকাশৰ লক্ষ্য স্থিৰ কৰিছে জনমূৰি আয় বৃদ্ধিৰ জৰিয়তে এই খণ্ডই অঞ্চলটোত উদ্যমিতাৰ বিকাশ সাধন কৰিব বুলি শ্ৰীৰাণেই মত প্ৰকাশ কৰে উল্লেখযোগ্য যে সম্প্ৰতি ভাৰতত এম এছ এম ই খণ্ডৰ অধীনত ছয় কোটিৰো অধিক গোটত এঘাৰ কোটিৰো অধিক লোক নিয়োজিত হৈ আছে এই খণ্ডই দেশৰ মুঠ ঘৰুৱা উৎপাদনলৈ ত্ৰিশ শতাংশ বৰঙণি আগবঢ়োৱাৰ লগতে ভাৰতৰ সামগ্ৰিক ৰপ্তানিৰ ঊনপঞ্চাশ শতাংশ অধিকাৰ কৰি আছে মন্ত্ৰীগৰাকীয়ে আজি কামৰূপ মহানগৰ জিলাৰ ৰাণী পাটগাঁৱত সমতল কাৰখানা চৌহদৰ আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি মাজুলীৰ জলসম্পদ বিভাগে ৰূপায়ণ কৰিবলগীয়া কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে প্ৰায় পোন্ধৰ কোটি টকা ব্যয় সাপেক্ষে এই প্ৰকল্পসমূহৰ আধাৰশিলা স্থাপন কৰি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে এই আঁচনিয়ে বান আৰু খহনীয়া ৰোধেৰে মাজুলীবাসীৰ জীৱন আৰু সম্পত্তি সুৰক্ষিত কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে আজি মাজুলীৰ নামনি জকাই বোৱাত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনৰ সৌৰ নলীযুক্ত পানী যোগান আঁচনি পৰিদৰ্শন কৰে এই আঁচনিৰ দ্বাৰা উন্নতমানৰ পানী যোগানেৰে এটা বৃহৎ এলেকাত বসবাস কৰি থকা বহু পৰিয়াল উপকৃত হোৱা বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে পৰিদৰ্শনৰ সময়ত মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে মন্ত্ৰী ডাঃ ৰণোজ পেগু বিমল বৰা পীযুষ হাজৰিকাৰ লগতে সাংসদ প্ৰদান বৰুৱাও উপস্থিত আছিল শ্ৰোতাসকলে বাতৰি শুনিছে আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এ আই আৰ নিউজ গুৱাহাটী আৰু নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিবিমা গোস্বামীৰ পৰা ৰাজ্যৰ মীন বিভাগে হায়দৰাবাদৰ ৰাষ্ট্ৰীয় মীন উন্নয়ন বৰ্ডৰ পৰা তিনিটাকৈ বঁটা লাভ কৰিবলৈ সমৰ্থ হৈছে উত্তৰ পূবৰ ৰাজ্যসমূহৰ ভিতৰত অসমৰ অনুপ কুমাৰ শৰ্মাই শ্ৰেষ্ঠ মীন পালক আৰু কামৰূপ মহানগৰ জিলাৰ কলংকিলি সমবায় সমিতি লিমিটেডে শ্ৰেষ্ঠ মীন সমবায় সমিতিৰ বঁটা লাভ কৰিছে আনহাতে পাহাৰীয়া আৰু উত্তৰ পূবৰ জিলাসমূহৰ ভিতৰত বঙাইগাঁৱে শ্ৰেষ্ঠ জিলাৰ সন্মান লাভ কৰিছে বিশ্ব মীন দিৱস উপলক্ষে ভূৱনেশ্বৰত হ'বলগীয়া বিশেষ অনুষ্ঠানত এই বঁটাসমূহ প্ৰদান কৰা হ'ব মীনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই বঁটা বিজেতাসকলক অভিনন্দন জ্ঞাপন কৰিছে দেশৰ অন্যান্য প্ৰান্তৰ লগতে অসমতো আজি শিখ ধৰ্মৰ প্ৰৱৰ্তক গুৰু নানকৰ পাঁচশ বাৱন্ন সংখ্যক জয়ন্তী পালন কৰা হয় ৰাজ্যখনৰ মৰিগাঁও ধুবুৰী ডিমা হাছাও আৰু বিশ্বনাথত উলহমালহেৰে শিখ ধৰ্মীসকলে গুৰু নানক জয়ন্তী পালন কৰে এই উপলক্ষে গুৰুদ্বাৰসমূহত পুৱাৰে পৰা অখণ্ড কীৰ্তন কৰা হয় ধুবুৰীৰ টেগ বাহাদুৰ গুৰুদ্বাৰত কোৱিড বিধিমানি জয়ন্তী পালন কৰা হয় আনহাতে গুৱাহাটীৰ গোপীনাথ নগৰৰ গুৰুদ্বাৰত তিনিদিনীয়াকৈ আয়োজিত গুৰুনানক জয়ন্তীৰ আজি সামৰণি পৰিছে আজি অন্তিম দিনৰ কাৰ্যসূচীত ৰাজ্যপাল প্ৰফেচৰ জগদীশ মুখীয়ে অংশগ্ৰহণ কৰে ৰাজ্যখনৰ বিভিন্ন ঠাইত কালিৰে পৰা পৰম্পৰাগত উৎসাহ উদ্দীপনাৰে শ্ৰীশ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ আয়োজন কৰা হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি মাজুলী জিলাৰ কেইবাখনো সত্ৰৰ ৰাস মহোৎসৱত উপস্থিত থাকে শ্ৰীশ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ ৰাস মহোৎসৱ উপলক্ষে আয়োজিত মুকলি সভাত মুখ্যমন্ত্ৰীগৰাকীয়ে অংশ লৈ ৰাইজক উদ্দেশ্যি ভাষণ প্ৰদান কৰাৰ লগতে অভিনেত্ৰী গায়ত্ৰী মহন্তই কণ্ঠনি গৰুৱা মহাপুৰুষ মাধৱদেৱ বিৰচিত এটি বৰগীতৰ দৃশ্য শ্ৰব্য ৰূপ উন্মোচন কৰিছে আনহাতে ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাই কালি শুভাৰম্ভ হোৱা কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত তৰণী ৰাস মহোৎসৱ আৰু ৰামদিয়া ৰাস মহোৎসৱৰ মুখ্যদ্বাৰ উন্মোচন কৰিছে বঙাইগাঁও চহৰৰ গান্ধী ময়দানত থকা ৰাস মন্দিৰ প্ৰাংগণতো ৰাস মহোৎসৱ অনুষ্ঠিত হৈছে বাক্সা জিলাৰ ঐতিহাসিক পূব খাগ্ৰাবাৰীতো চাৰিদিনীয়া কাৰ্যসূচীৰে ৰাস মহোৎসৱৰ আয়োজন কৰা হৈছে মৰিগাঁৱৰ নতুৱা গাঁৱতো বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰাস মহোৎসৱৰ উদযাপনৰ বাতৰি আহিছে পৰিভ্ৰমী অমূৰ ফেলকন নামৰ চৰাইবিধৰ সংৰক্ষণৰ প্ৰতি সজাগতা সৃষ্টিৰ লক্ষ্যৰে ডিমা হাছাও জিলাৰ উমৰাংচুত আজিৰে পৰা দুদিনীয়াকৈ ফেলকন মহোৎসৱ অনুষ্ঠিত হৈছে কোৱিডৰ নীতি নিৰ্দেশনা মানি আয়োজিত এই মহোৎসৱত ভালেমান পৰ্যটকৰ সমাগম হৈছে মহোৎসৱৰ দুদিনীয়া কাৰ্যসূচীৰ অংশ হিচাপে সাংস্কৃতিক অনুষ্ঠান প্ৰদশনী পক্ষী সংৰক্ষণ সন্দৰ্ভত আলোচনা চক্ৰ আৰু সংগীত ধীহা অনুষ্ঠিত হ'ব উল্লেখযোগ্য যে অক্টোবৰৰ শেষভাগৰ পৰা নৱেম্বৰলৈ আমুৰ ফেলকন নামৰ পৰিভ্ৰমী চৰাইবিধ উমৰাংচুৰ এই অঞ্চললৈ যাকে জাকে অহাৰ নান্দনিক দৃশ্য উপভোগ কৰিবলৈ প্ৰতিবছৰে অজস্ৰ পৰ্যটকৰ সমাগম হয় নলবাৰী জিলাৰ কালাগাঁৱৰ মহোপ্যায় ধীৰেশ্বৰাচাৰ্যৰ ক্ষেত্ৰত আয়োজন কৰা প্ৰথম বাৰ্ষিক বৰভাগ গ্ৰন্থমেলাৰ আজি সামৰণি পৰিছে ৰাজ্যখনৰ আঠখন আগশাৰীৰ গ্ৰন্থ প্ৰতিষ্ঠানে বিপণী মুকলি কৰা এই গ্ৰন্থমেলাত ভালেসংখ্যক পঢ়ুৱৈ সমাগম হয় আজিৰ সামৰণি অনুষ্ঠানত বিশিষ্ট সাহিত্যিক অনুৰাধা শৰ্মা পূজাৰী চিন্তাবিদ ময়ুৰ বৰা জ্যেষ্ঠ সাংবাদিক নৰেশ কুমাৰ কলিতাৰ লগতে ভালেমান বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰিছে ভাৰত আৰু নিউজিলেণ্ডৰ মাজত আজি সন্ধিয়া সাত বজাত ৰাচিত টি টুৱেণ্টি ক্ৰিকেট শৃংখলাৰ দ্বিতীয়খন খেল অনুষ্ঠিত হ'ব ভাৰতীয় দলটোৰ অধিনায়ক ৰোহিত শৰ্মাই টছত জিকি প্ৰথমে ফিল্ডিঙৰ সিদ্ধান্ত লৈছে উল্লেখযোগ্য যে সোতৰ নৱেম্বৰত জয়পুৰত অনুষ্ঠিত প্ৰথমখন খেলত ভাৰতে নিউজিলেণ্ডক পাঁচ উইকেটত পৰাজিত কৰিছিল গুৱাহাটীৰ ৰাধা গোবিন্দ বৰুৱা ক্ৰীড়া প্ৰকল্পৰ দেশভক্ত তৰুণৰাম ফুকন অন্তৰ্দাৰ ষ্টেডিয়ামত কাইলৈৰ পৰা ৰাজ্যিক কাৰ্ডে প্ৰতিযোগিতা আৰম্ভ হ'ব অসম অলিম্পিক সন্থাৰ তত্বাৱধানত গঠিত অসম ৰাজ্যিক কাৰাটী সন্থাৰ তদৰ্থ সমিতিৰ উদ্যোগত দুদিনীয়াকৈ হ'বলগীয়া প্ৰতিযোগিতাত বত্ৰিশখন জিলা আৰু মহকুমাৰ খেলুৱৈয়ে অংশ ল'ব প্ৰতিযোগিতাখন ছাব জুনিয়ৰ কেডেট জুনিয়ৰ আৰু ছিনিয়ৰ শাখাত অনুষ্ঠিত হ'ব গুৱাহাটীত প্ৰথমবাৰৰ বাবে ভাৰতীয় অলিম্পিক সন্থাৰ বাৰ্ষিক সাধাৰণ সভা আৰু নিৰ্বাচন অনুষ্ঠিত হ'ব অহা ঊনৈছ ডিচেম্বৰত শংকৰদেৱ কলাক্ষেত্ৰত হ'বলগীয়া সাধাৰণ সভা আৰু নিৰ্বাচনৰ বাবে অসম অলিম্পিক সন্থাই ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে আজি এখন সংবাদমেলত অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক লক্ষ্য কোঁৱাৰে কয় যে সাধাৰণ সভাত ভাৰতীয় অলিম্পিক সন্থাৰ প্ৰায় দুশগৰাকী প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব সভাত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটীৰ পৰা নীতা আম্বানীৰ লগতে অঞ্জু ববি জৰ্জৰ দৰে প্ৰাক্তন ক্ৰীড়াবিদো উপস্থিত থাকিব বাৰ্ষিক সাধাৰণ সভা আৰু নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰাৰ বাবে অসম অলিম্পিক সন্থাৰ সভাপতি সৰ্বানন্দ সোণোৱালৰ নিৰ্দেশমৰ্মে হেমন্ত কুমাৰ কলিতাৰ নেতৃত্বত এখন অভ্যৰ্থনা সমিতি গঠন কৰা হৈছে বুলি সাধাৰণ সম্পাদকে জানিবলৈ দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সভাখন অনুষ্ঠিত কৰিবলৈ লোৱাৰ বাবে সন্তুষ্টি প্ৰকাশ কৰাৰ লগতে সকলো ধৰণৰ সহায় সহযোগিতাৰ আশ্বাস দিছে বুলিও কোঁৱৰে উল্লেখ কৰিছে বঙাইগাঁও জিলাৰ যোগীশোপাত অৰ্থনৈতিক অপৰাধ অনুসন্ধান শাখাই যোৱা নিশা অভিযান চলাই ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ বৃহৎ পৰিমাণৰ চাউল আৰু কেৰাচিন তেল জব্দ কৰিছে পাঁচজনীয়া অভিযানকাৰী দলটোৱে যোগীশোপাৰ কাবাইটাৰীৰ তিনিজন লোকৰ বাসগৃহ আৰু গোদামত তালাচী চলাই মুঠ ছশ ষাঠি কেজি চোৰাং চাউল আৰু ছশ ষাঠি লিটাৰ কেৰাচিন তেল জব্দ কৰাৰ লগতে বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰিছে ইফালে অভিযানকাৰী দল অহাৰ উমান পাই লোককেইজনে ঘৰৰ পৰা পলায়ন কৰিছে জিলাখনৰ বৈতামাৰীত আৰক্ষীয়ে যোৱা নিশা অভিযান চলাই নিচাযুক্ত টেবলেট আৰু নিষিদ্ধ কপ চিৰাপো জব্দ কৰে বৈতামাৰী আৰক্ষীয়ে এই অবৈধ ব্যৱসায়ৰ সৈতে জড়িত ছজন যুৱকক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে যুৱকেইজনৰ বিৰুদ্ধে আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ কাইলৈ নিশা সাত বাজি পঞ্চল্লিছ মিনিটৰ দৃষ্টিপাত অনুষ্ঠানত ক্ৰীড়া আৰু অসম সন্দৰ্ভত আলোচনা কৰা হ'ব অনুষ্ঠানত অসম ৰাজ্যিক ছাত্ৰ আৰু যুৱ কল্যাণ পৰিষদৰ সদস্য সচিব পবিত্ৰ মাৰ্ঘেৰিতা অতিথি হিচাপে উপস্থিত থাকিব নগাঁও চহৰৰ খ্ৰীষ্টানপট্টি নিবাসী জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অৱসৰপ্ৰাপ্ত কৰ্মচাৰী বিশিষ্ট নাট্যকাৰ অভিনেতা এম তজমুল হুছেইনৰ আজি পুৱতি নিশা দেহাবসান ঘটে মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল সাতষষ্ঠি বছৰ সংসদৰ শীতকালীন অধিৱেশনত সাংবিধানিক প্ৰক্ৰিয়াৰে তিনিওখন কৃষি আইন বাতিল কৰা হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা কৰিছে কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী অশ্বিনী চৌবেৰ কামৰূপৰ চাংচাৰীত পঞ্চাছ হাজাৰ মেট্ৰিক টন বহন ক্ষমতাযুক্ত অত্যাধুনিক গুদামধৰ উদ্বোধন এম এছ এম ই দপ্তৰৰ মন্ত্ৰী নাৰায়ণ ৰাণে গুৱাহাটীত সেৱা খণ্ডৰ বাবে বিশেষ ঋণ আধাৰিত মূলধনী ৰেহাই আঁচনি মুকলি অসমৰ মীনভাগৰ তিনিটাকৈ ৰাষ্ট্ৰীয় বঁটালাভ আৰু ৰাচীত আজি সদ্ধিয়া সাত বজাৰ পৰা ভাৰত আৰু নিউজিলেণ্ডৰ টি টুৱেণ্টি শৃংখলাৰ দ্বিতীয়খন খেল